ৰাজনীতি আহি পৰিছে আমাৰ অসমবাসীৰ বাবে এটা ভাল খবৰ, কিয়নো যিসকলে পৰিয়ালৰ ৰেচন কাৰ্ড আছে তেওঁলোকে যদি প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰৰ বাবে এপ্লাই কৰিছিলে তেওঁলোকৰ ফাইনেল লিষ্টখন আহি গ'ল, মানে এই লিষ্টত যাৰ যাৰ নাম থাকে তেওঁলোকে ডাইৰেক্ট বেংক একাউণ্টত টকাটো লাভ কৰিব পাৰিব। সেইবাবে এই লিষ্টখন কেনেকৈ চেক কৰিব পাৰিব আৰু আপোনাৰ নামটো কেনেকৈ চেক কৰিব পাৰিব লিষ্টত সকলো ইনফৰমেশ্যন লগত আজিৰ এই ভিডিঅ'টো যি হওক বলক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোক যদি এই চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিবলৈ আপোনালোকে বেল আইকনটো প্ৰেছ কৰি দিব। প্ৰথমে আপোনালোকে আপোনালোকৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব। মই আপোনাৰ গুগল ব্ৰাউজাৰটো অ'পেন কৰি ল'লোঁ। আপোনালোকে তাৰ চাৰ্চ বাৰ চাৰ্চ কৰিব, আপোনালোকে এইদৰে PMAYG আপোনালোকে এইদৰে লিখি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকে তলে অলপ স্ক্ৰল কৰি আহিব, তলে আহি যোনটো প্ৰথম লিংক চাব আপোনালোকে এই লিংকটোতে ক্লিক কৰি দিব। তাৰপিছত আপোনালোকে এইদৰে প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰৰ অফিচৰ পৰ্টেলটো মুকলি হৈ যাব। তাৰপিছত আপোনালোকে ইয়াৰ পৰা আৱাসৰ অপশ্যনটো আছে যে এই অপশ্যনটো আপোনালোকে ক্লিক কৰি দিব। এই অপশ্যনটো ক্লিক কৰাৰ লগে লগে আপুনি তললৈ অলপ স্ক্ৰল কৰি যাব, ইয়াত চাব পাঁচটা অপশ্যন আহি গ'ল। ইয়াৰ পৰা আপোনালোকে এই ৰিপৰ্ট বুলি অপশ্যনটো আছে যে এই ৰিপৰ্ট বুলি ছেকেণ্ড অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে ইয়াত কেইবাখনো অপশ্যন আছে। আপোনালোকে তললৈ স্ক্ৰল কৰি গৈ একেবাৰে শেষত যে আপোনালোকে এয়া চাব পাইছে বেনিফিচিয়াৰী ডিটেইল ফৰ ভেৰিফিকেশ্যন, আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে এতিয়া প্ৰথমে আপোনাৰ ষ্টেটটো ছিলেক্ট কৰিব লাগিব। ইয়াত ক্লিক কৰি আপোনালোকৰ ষ্টেটটো ছিলেক্ট কৰিব, যিহেতু আসাম, আসামটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব লাগিব, আপুনি ইয়াত ক্লিক কৰি আপোনাৰ ডিষ্ট্ৰিক্ট যোনটো সেইটো কৰি ল'ব। যিহেতু মই ধেমাজি হয় ধেমাজিটো কৰি ল'ম, যাৰ যোনটো সেইটো কৰি ল'ব। তাৰপিছত আপোনাৰ ইয়াত আহিব আপোনাৰ ব্লক, ইয়াত ক্লিক কৰি আপোনাৰ ব্লকখন ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ পঞ্চায়ত, আপোনাৰ ইয়াত ক্লিক কৰি আপোনাৰ পঞ্চায়তখন ছিলেক্ট কৰি ল'ব। তাৰপিছত আহি যাব আপোনাৰ ইয়াৰটো, আপোনাৰ ইয়াৰটো যিহেতু 23-24 বৰ্ষটো ছিলেক্ট কৰি ল'ব। ইয়াৰ পৰা তললৈ স্ক্ৰল কৰি আহি আপোনালোকে তলত পাই যাব, ইয়াত চাব পাইছে 2023-24 ইয়াত ছিলেক্ট কৰি দিব। ছিলেক্ট কৰাৰ পিছত এতিয়া আপোনাৰ স্কিমটো, যিহেতু আমি প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰৰ, সেইবাবে আপোনালোকে যে প্ৰথম লিংকটো আছে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ, এই অপশ্যনটোত ছিলেক্ট কৰি দিব। মই অপশ্যনটো ছিলেক্ট কৰি দিওঁ। তাৰপিছত আপোনালোকে ইয়াত এটা চিকিউৰিটি ক'ড চাব হৈছে কেপচা, যিহেতু মোৰ ইয়াত আহিছে 68-8, মই ইয়াক কেপচাৰটো বহাই দিম। আপোনালোকে বেলেগো আহিব পাৰে, যিটোৱে প্লাছ হয়তো আহে, প্লাছ আহিলে প্লাছ কৰিব, মাইনাছ আহিলে মাইনাছ কৰিব। মোৰ এতিয়া ইয়াত বহাই দিওঁ মই মাইনাছ টুৱেল্ভ বহাই, এই ছাবমিট বুলি অপশ্যনটো আছে যে এই ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে তললৈ অলপ স্ক্ৰল কৰি যাব, স্ক্ৰল কৰি গৈ আপোনালোকে চাব পাৰে ইয়াত লিষ্টখন এয়া আহি গ'ল। প্ৰথমে আপোনালোকে চাব পাৰে বেনিফিচিয়াৰী নাম, মানে ফাদাৰ হাজবেণ্ড নেম থাকিব, ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো থাকিব। তাৰপিছত আপোনাৰ স্কিম PMAYG মানে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ, তাৰপিছত আপোনালোকৰ কেটেগৰি থাকিব APL না BPL ইয়াত থাকিব। তাৰপিছত আপোনাৰ জব কাৰ্ডৰ নাম্বাৰটো ইয়াত চাব পাব আপোনালোকে। এইদৰে আপোনালোকৰ লিষ্টখন চেক কৰিব পাৰিব। আৰু আপোনালোকে যদি এই লিষ্টখনত ইমানত নামটো নাপায় তেন্তে আপোনালোকে কি কৰিব, অলপ ওপৰফালে স্ক্ৰল কৰি আহিব। স্ক্ৰল কৰি আহি আপোনালোকে ইয়াত যে চাব পাইছে ৰেড কালাৰৰ ডাউনলোড PDF বুলি, এই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ মানে যোনে যোনে 2024 বৰ্ষৰ টকাটো লাভ কৰিব তেওঁলোকৰ ফাইনেল লিষ্টখন পূৰা সকলোৰে নামৰ সৈতে এই ডাউনলোড PDF অপশ্যনটোত ক্লিক কৰিলে পাই যাব আপোনালোকে। আজিলৈ ইমানেই আছিলে, আপোনালোকে এনেকৈয়ে আপোনাৰ হাতত থকা স্মাৰ্টফোনৰ জৰিয়তে লিষ্টখন চেক কৰিব পাৰিব। আপোনালোকে বুজি পাইছে। আজিলৈ ইমানতে সামৰিছোঁ, পুনৰ এটা লগ পাম নতুন ভিডিঅ'ৰ জৰিয়তে। তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।